हेलो वेलकम टू एक मुलाकात मैं हूं आपकी होस्ट फ्लोरेंस हॉन्डिको इस प्रोग्राम में हम लाए हैं असमिया फिल्म जगत की एक जानी मानी और खूबसूरत कलाकारा को आपने 17 से भी ज्यादा फीचर फिल्मों में एक्टिंग की है टेलीविजन रेडियो और स्टेज में भी बेशुमार काम किया है और असमिया मोबाइल थिएटर की तो क्वीन मानी जा चुकी है दोस्तों हम आपका वक्त अभी और ज्यादा जाया नहीं करेंगे हम आपको मिलवाते हैं हमारी आज की मेहमान से द गॉर्जियस एंड वेटरन एंड वर्सिटाइल एक्ट्रेस श्रीमती रूनू देवी से नमस्कार रोनू नमस्कार वेलकम टू आर शो आज आपको देख के हमें इतनी खुशी हो रही है और माशाल्लाह बहुत ही खूबसूरत लग रही है थैंक oh, यू oh. <laughs> thank you, thank you. <laughs> हम आपको इतने दिनों से मिलने की कोशिश कर रहे थे और आज हमें बहुत अच्छा लगा कि आज हमारा मुहूर्त निकल आया है अच्छा रूनू बाइडो आपने नाइनटीन में फर्स्ट फीचर फिल्म में एक्टिंग किया था huh. तो उस फिल्म का नाम था नियुति नियुति और आपके कैरेक्टर का नाम था संपा संपा या। <laughs> तो आपको ये ऑफर कैसे मिला था और उस वक्त आपकी उम्र क्या थी मैं तो जस्ट कम्प्लीटिंग माय एल सी तो उसका बाद में मैं गुवाहाटी आई uh, तारैंडिक uh, कॉलेज नाम लगालू नाम लगाते मैं विभिन्न मैंने কম্পিটিশ্যনত জইন কৰিছিলোঁ কলেজত থাকোঁতেও গানতো হওক এক্টিঙতো হওক আৱৰণ নাটক কৰিছিলোঁ তে সেই নাটকখন চাবলৈ নিয়তিৰ ইন্দুকল্প হাজৰিকা স্বৰ্গীয় ইন্দুকল্প হাজৰিকাই চাব আহিছিলে তেতিয়াই নিয়তিত এইজনী ছোৱালীক আমি এইটো অভিনয় কৰা জয়ন্ত হাজৰিকা দা আছিলে স্বৰ্গীয় নেকি স্কুলৰ দিনৰ পৰা যে আপুনি এগৰাকী হ'ব আপোনাৰ সেইটো কবলৈ দিগদাৰ বহুত আগলৈ ঘূৰি যাব লাগিব মই একদম সৰু আৰু হা মই হাৰ্ডলি চাইড থ্ৰী এণ্ড হাফ ইয়াৰ্ছ এনেকুৱাই হ'ম ডিব্ৰুগড়ত আছিলো মোৰ কি হৈছিলে মইতো মাৰ লগত শুইছিলো ৰাতি যেতিয়া বাহিৰত গান বাজে মাইকত মই তেতিয়া কি হয় টোপনিত বোলে নাচি থাকো টোপনিত নাচোতে মানে মোৰ সেইটো বেমাৰ বুলি ভাবিছিলে মা দেউতাই তাৰপিছত টোপনিত যেতিয়া আৰু কেনেকুৱা গানত নাচো যে কোন সেই ৰূপৱতী যায় দীপালী বৰঠাকুৰ বাইদেউৰ আকৌ পকা ধানৰ মাজে মাজে সৰু সৰু আলিয়ে এইবিলাক গান মানে কি এটা ছবি চকুৰ আগত ভাহি আহে গতিকে হয়তো ক'ব নোৱাৰাকেই মোৰ অজানিতে শৈশৱৰ শিশু মনৰ হৃদয়ত বোধ কৰোঁ সেই প্ৰতিচ্ছবি জাগ্ৰত হৈছিলে আৰু ক'ব নোৱাৰাকে মই টোপনিতেই এনেকে নাচিছিলো বাইদেউ আৰু আমাৰ গ্ৰেট ডিৰেক্টৰ লিটাৰটৰ ডঃ ভবেন্দ্ৰ নাথ শইকীয়া ডাঙৰীয়াৰ আপুনি তিনিখন চিনেমা কৰিছে এখন নহয় দুখন নহয় তিনিওখন ফিল্ম আপোনাক এক্ট্ৰেছ হিচাপে লৈছে আৰু ফাৰ্ষ্ট ফিল্মখন সন্ধিয়াৰগ বেষ্ট ৰিজনেল এৱৰ্ড পাইছিলে নেশ্যনেল এৱাৰ্ড তেতিয়া আপোনাক কেনেকুৱা লাগিছিলে বাৰু মই তেখেতৰ যিকেইখন ছবি কৰিছোঁ এতিয়ালৈকে এক্টিং কৰা আটাইকেইখন ছবিয়েই নেচনেল এৱাৰ্ড পাইছিল আৰু সেইখন ছবি কৰোঁতে মই যেতিয়া ফাৰ্ষ্ট গুৱাহাটী আহিছিলোঁ হেণ্ডিকট পঢ়িছিলোঁ তেতিয়া মোৰ এই ভাষা আন্দোলনৰ সময়ত অকণমান পঢ়া শুনাত ক্ষতি হৈছিলে তেতিয়া কালচাৰেল এফেয়াৰ্চৰ ফাৰ্ষ্ট ফাউণ্ডাৰ আৰ্টিষ্ট হিচাপে আমাক লৈ এটা মানে কালচাৰেল এফেয়াৰ্চ গঠিত হৈছিলে আৰু তাত ড্ৰামা আৰ্টিষ্ট হিচাপে মই ছিলেক্ট হৈছিলোঁ তেতিয়াই আহাৰ অৰুণ শৰ্মাৰ আহাৰ এনেকুৱা এটা নাটক কৰিছিলোঁ আৰু ভৱেন শইকীয়া ছাৰে কিন্তু সেই ইণ্টাৰভিউ বৰ্ডত তেখেতে মেইন ইণ্টাৰভিউ মোক লৈছিলে আৰু ইমান প্ৰশ্ন সুধিছিলে মই তেতিয়া তেতিয়াও নাজানো যে সেইজনেই ভৱেন্দ্ৰনাথ শইকীয়া গতিকে তেতিয়া তেখেতে চিলেক্ট কৰিছিলে তেখেত ইউনিভাৰ্চিটিত আছিলে তাৰপিছত ৰুদ্ৰ বৰুৱা ছাৰ আছিলে ডাইৰেক্টৰ মোক কলে যে তোমাক ছাৰে মাতিছে কিয় মাতিছে মই না জানো মই তো তেখেতো ঘৰো চিনি নাপাওঁ তেতিয়া মই গ'লোঁ ইউনিভাৰ্চিটি তেখেতৰ ঘৰলৈ যে যাওঁতে তেখেতে ক'লে যে মোৰ এখন ছবিৰ সাত বছৰৰ কল্পনা মই পুহি ৰাখিছোঁ এই কেৰেক্টাৰটো চাৰু চৰিত্ৰৰ কাৰণে মই বিচাৰি পোৱা নাছিলোঁ আজি তোমাৰ মাজত মই সেই চৰিত্ৰটো পাইছোঁ তুমি কৰিবানে মোক কিন্তু লাগিব তোমাক তেতিয়া মই ছাৰক ক'লো যে ছাৰ মোক ক'লেতো নহ'ব মোৰ গাৰ্জেনৰ মোৰ মা দেউতাক ক'বই লাগিব নাম ৰূপত আছিলে মা দেউতাক তেখেতে মানে লগে লগে পাৰ্মিশ্যন লৈ আহি আৰু শ্বুটিং ভবেন্দ্ৰ নাথ শইকীয়াৰ যে ছেকেণ্ড ফিল্ম ক'লা হলৰ কাৰণে আপুনি বেষ্ট এক্ট্ৰেছ ষ্টেট এৱৰ্ড পাইছিলে বাৰু আপোনাৰ ফিলিংছটো কেনেকুৱা আছিলে কেনেকুৱা লাগিছিলে আপোনাৰ সেইটোত একচুৱেলী নেচনেল এৱাৰ্ডৰ কাৰণেও নহয় অলৰেডি পাব্লিছ এটা হৈ গৈছিলে মই পাইছো বুলি ফোন চোন কৰিছিলে কিন্তু হাফ মাৰ্কছৰ কাৰণে ৰৈ গ'ল অনিৰ্বাণ চিনেমাটো কিন্তু হৈছিলে দেই হাফ মাৰ্কছ মোৰ স্মিতাৰ লগত স্মিতা পাটিলৰ লগত হাফ মাৰ্কছৰ ডিফাৰেঞ্চত মানে মোক মেকআপত কমাই দিলে আৰু হা গতিকে সেইটো মোৰ বেড লাক মই কৈছোঁ তে ছাৰৰ এই তিনিওখন যেতিয়া ছবি কৰিলো কলাহল ছবিখনতো সেই এখনৰ এখন কৰাৰ পিছত ছাৰে যেতিয়া মোৰ লগত কাম কৰিলে বা মই ছাৰৰ লগত যেতিয়া সহযোগ হ'লো এটা দুইজনৰ মাজত টেলিপেথিক সংযোগ ঘটিলে দুইজনৰ মাজত দেই গতিকে কি হ'ল ছাৰে যিকোনো চৰিত্ৰৰ কাৰণে ছাৰে মানে মোক অফাৰ কৰি দিয়ে যে তুমি এইটো কৰিবই লাগিব তেনেকুৱা হৈছিলে মোৰ সন্ধ্যাৰ কৰাৰ পিছত যেতিয়া মই অনিৰ্বাণ কৰিছিলো মইতোতো খুব সৰু ছোৱালী টপ নট পেঞ্চিল হিল পিন্ধা ছোৱালী এজনী স্মাৰ্ট তেতিয়া ছাৰে কৈছিল যে তুমি ছিক্সটি এইট ইয়াৰ্চললৈকে ডেকাৰ পৰা এনেকুৱা এটা ৰ'ল আছে তুমি কৰিব লাগিব মই কেনেকে কৰিম ইমান বয়সৰ এটা ৰ'ল মই বোলে নহয় তুমি পাৰিবা আমাৰ দিনত ইনষ্টিটিউট নাছিলে শিকাৰ গতিকে আমি শিকিছিলো মানে অবজাৰ্ভেশ্যনৰ পৰা মই মোৰ মাক খুব অবজাৰ্ভ কৰিছিলো প্ৰতিটো মাৰ খোজ মাৰ খং উঠিলে কেনেকুৱা লাগে সেইবিলাক ছাৰে কিন্তু মই অনিৰ্বাণ কৰিছিলোঁ দেই গতিকে ছাৰৰ লগত এটা মোৰ টেলিপেথিক সংযোগ হৈ গৈছিলে যে ছাৰে কি বুজাব গৈছে আৰু কি বিচাৰিছে মোৰ মাজত গতিকে সেইটো যেতিয়া অট'মেটিক হৈ গৈছিল ছাৰে হয়তো এটা কমফৰ্ট পাইছিলে নেকি সেইকাৰণে প্ৰতিখন চিনেমাত ইভেন অগ্নিস্নানলৈকো বিচাৰিছিলে কিন্তু তেতিয়া মোৰ বিয়া ঠিক হ'ল কাৰণে মই ছাৰক ক'লোঁ ছাৰ মোক ৰেহাই দিয়ক নহ'লে মোৰ বদনাম হৈছে অ ৰাইট গ্ৰেইট আৰু আপুনি এতিয়া তাৰপাছত আপুনি আৰু দুখন চিনেমা আপোনাক খুব হিট হৈছিলে আপোনাৰ চবেই সকলো চিনেমা একচুৱেলি দৰ্শকে বহুত ভাল পাইছে কিন্তু তাৰ মাজতে আমাৰ কইনা মূৰ ধুনীয়া আৰু কদম তলে কৃষ্ণ দাসে ছুপাৰ দুপাৰ হিট হৈছিলে টু থাউজেণ্ড ফাইভৰ কথা আৰু আপুনি চাপৰ্টিং এক্ট্ৰেছৰ বেষ্ট চাপৰ্টিং এক্ট্ৰেছৰো দুবাৰ এবাৰ নহয় দুবাৰ কৰি আপুনি এৱাৰ্ড পাইছে সেই চিনেমা এই দুখন চিনেমা বাৰু ইমান যে পপুলাৰ হ'ল কিয় বাৰু একচুৱেলি মানে কমাৰ্চিয়েলিও হিট হৈছিলে আৰু এটা কথাও হ'লে সেই ছবি কেইখনত তাৰমানে মোৰ মোৰ এটা বস্তু তুমি দেখিবা মোৰ বায়'ডাটাখনত যে মই সদায় ব্ৰেক কৰিছিলোঁ এক ঘেয়ামীৰ পৰা মনটনি কেৰেক্টাৰ যদি এটা কেৰেক্টাৰত সদায় বেলেগে বিচাৰি থাকে মই একচেপ্ট নকৰিছিলোঁ সেইকাৰণে মোৰ কোৱাণ্টিটি অফ ফিল্ম মোৰ বহুত কম মই চিলেক্ট কৰি কৰি লৈছিলোঁ য'ত মোৰ ভেৰিয়েচনটো থাকে মোৰ অভিনয়ৰ ভিন্ন সুৰীতাটো দৰ্শকে দেখা পায় ৱান্ডাৰফুল গতিকে মই কইনা মোৰ ধুনীয়াত মোৰ বেলেগ কেৰেক্টাৰ

কহিনু থিয়েটাৰ কৰিছে ক্লিঅপেট্ৰাত আপুনি বহুত বেছি ফেমাছ হৈছে তাৰপিছত গড মাদাৰৰ কাৰণে আপুনি বেষ্ট এক্ট্ৰেছৰ এৱৰ্ড পাইছে মানে আপুনি চিনেমাটো বেষ্ট এক্ট্ৰেছ থিয়েটাৰো বেষ্ট এক্ট্ৰেছ চ' ক্লিঅপেট্ৰাৰ ৰ আপুনি যেতিয়া ফাৰ্ষ্ট টাইম মোবাইল থিয়েটাৰ তেনেকৈ কৰিছে আপোনাৰ কিমান চেলেঞ্জিং আছিলে বাৰু কম্পেয়াৰ্ড টু ফিল্ম লাইফ এইখিনিতে মই এটা কথা ক'ব লাগিব দেই মই তেতিয়া চাকৰি কৰি আছিলোঁ নৰ্থ ইষ্টাৰ্ণ হেণ্ডলুম হেণ্ডিক্ৰাফ্ট ডিপাৰ্টমেণ্টত তেতিয়া কি হৈছিলে ক্লিঅপেট্ৰাৰ ৰোলৰ কাৰণে নিয়েৰলি ফিফটি ফাইভ ছিক্সটি মানে আৰ্টিষ্ট আনিছিলে তেখেতসকলে চিলেক্ট কৰিব নোৱাৰিলে এটা মানে সমস্যাত পৰিছিল আৰু সেই সময়ত হিৰইন বৰ বেছি এটাও নাছিলে তেতিয়া ক্লিঅপেট্ৰাৰ কেৰেক্টাৰটোৰ কাৰণে হাইট নিমিলে ভইচ নিমিলে এক্টিং নাপায় এনেকুৱা হৈছিলে লাষ্টত কোনোবাই ক'লে যে এইটো ৰুণু দেৱীয়ে কৰিব পাৰিব তাৰপিছত মোৰ ওচৰলৈ আহিলে তেতিয়া মাত্ৰ দুসপ্তাহ আছিলে দেই মানে শ্ব' কৰিবৰ কাৰণে সময় নাই তে মোৰ ওচৰত যেতিয়া আহি ৰিকুৱেষ্ট কৰিলেহি মই খুব কম সময়ের ভিতর চেলেঞ্জ সেইখন হয়েছিল কারণ সেইখান বারের ফর দ্য ফার্স্ট টাইম এখন বিদেশী নাটক উপস্থাপন হয়েছিল ক্লিওপেট্রার য বডি ল্যাঙ্গুয়েজ ক্লিওপেট্রার যক্টার সেইটা মই আয়ত্ত কাৰণে মানে বহুত কষ্ট হয়েছিল সে প্রত্যেক দিন শোটি মোর কারণে একটা এক্সপেমেন্টর নিচি আসলে গতি ক্লিওপেট্রা مولগ দেউতা আছিলে ক্লিওপেট্রা কিতাপ এখন আনিলে আনি রাতি মই দুটা তিনটা লেকে রিহার্সাল কৰো তাৰ পিছত মই খুবো নিদিয়ে মই খুবলে না পাও নহয় আজি তোৰ এইটো ডিফেক্ট তাইলে তো এইটো ইমপ্রোভাইজ কৰ মানে এনেকুৱা ধৰণৰ দেই মই টেনেকে টেনেকে মানে ক্লিওপেট্রা ভ্ৰাম্য মানলে যাবলে বাধ্য হৈ গৈছিল আচ্ছা এইখিনতে আল টেক আপনা কলপান ইন্টারফেয়ার কৰিম আমাৰ হামালি দৰ্শক যোহে আপকা ওয়েট কৰে ক্লিওপেট্রা কা থোড়া সা ডায়লগ হামারে দৰ্শকোকো ভি থোড়া সা মই চাই ক'ব লাগিব দেই নাইটিন এইটি টু এইটি থ্ৰীত গৈছিলোতো গতিকে মই তেতিয়াহ'লে ক্লিঅপেট্ৰাৰে কৈ দিওঁ ফাৰ্মাচিছ ফাৰ্মাচিছক ক্লিঅপেট্ৰাই নিজৰ বিউটিৰে নিজৰ ক্ষমতাৰে যেতিয়া তেওঁক কাবু কৰি লয় তেতিয়া তাৰমানে ফাৰ্মাচিছক বন্দী কৰিব কিন্তু দেই বন্দী কৰাৰ আগতে এটা তাৰমানে প্ৰেম নিবেদন সেই বন্দী কৰাৰ আগমুহূৰ্তত তোমাৰ এই হাত মোৰ হাতৰ মাজত লবলৈ দিয়া ফাৰ্মাচিছ দুয়োৰে নিঃসংগতা দূৰ কৰি এই মুহূৰ্তত ওচৰ চাপিবলৈ দিয়া শান্তি লবলৈ দিয়া মোৰ প্ৰেমৰ দেৱতা মই তোমাক বন্দী কৰিলো এতিয়া তুমি যিমান মন যায় কালি পাৰা কিন্তু মোক হত্যা কৰিবলৈ অনা চুৰিখন এতিয়া মুর হাতত এতিয়া যদি মই তোমাক হত্যা করো নাই নাই নহয় তোমাক মই হত্যা করি মুক্তি নিদ তুমি জিয়াই থাকা হে পরাজিত ফাড়াও রমনির বুদ্ধিত পরাজিত তুমি মূর বিজয় গৌরব হই জিয়াই থাকা লই যা फैंटास्टिक द wow, <laughs> <laughs> फिर हेंगुल में भी आपने गॉड मदर के रोल में एकदम यू नो आप छा गई लोगों ने आपको इतना पसंद किया अच्छा प्लीज हमें बताइए कि थिएटर के लाइफ में ऐसे क्या चैलेंजेस हैं एंड आपको क्या फर्क महसूस हुआ फिल्म लाइन से कितना डिफरेंट था बहुत अच्छा क्वेश्चन <laughs> क्योंकि जब स्टेज में करना पड़ता है तो उसी समय में दर्शकों का साथ डायरेक्ट ৰিলেচন হৈ যায় কিয় মই য'ত এক্টিং কৰ্তি হওঁ তো উচি সময়মে ৰিজাল্ট মে মিল যাতে ত' সেইকাৰণে কি হয় প্ৰত্যক্ষ যেতিয়া এটা সম্পৰ্ক গঢ়ি উঠে মই ভাল কৰিলোঁ নে বেয়া কৰিলোঁ সেই ৰিজাল্টটো দৰ্শকে ইমিডিয়েট মোক দি দিব পাৰে কিন্তু ৰিস্ক বহুত থাকে কাৰণ কেলে কৈছো এজন শিল্পীৰ অভিনয় কৰাৰ মুহূৰ্তত আৰু যদি ষ্টেজত কেতিয়াবা বিপদ হ'ব পাৰে সেইটো কাৰণে মানসিকভাৱে গতিকে সেইটো যদিও ৰিক্স আছে এটা সুকীয়া মানে টেষ্ট পোৱা যায় আৰু ফিল্মত কি হয় কেমেৰাটো সন্মুখত থাকে গতিকে দৰ্শক কেমেৰা গতিকে আৰু ৰিটেক হ'ব পাৰে কিন্তু এটা কথা দেই মই যেতিয়া অভিনয় কৰিছিলোঁ মোৰ এটা চেলেঞ্জ আছিলে সেই মুহূৰ্তত দেই য়াং ষ্টেজত যে মই কেতিয়াও ৰিটেট নকৰোঁ ৰিটেক নকৰোঁ আৰু যিবিলাক খুব ক্ৰিটিকেল আছিলে অনিৰ্বাণ তুমি ক্লিপিং দেখিলে গম পাবা তাত অনিৰ্বাণত এটা মানে ছোৱালীজনীৰ মৰা ছোৱালীজনীৰ ভৰিৰ চেণ্ডেল পাত মানে মাকৰ ভৰিত লাগে ওচপ খাই উঠে প্লাছ ক'লা হলত আছে পুতেকটো মৰি যাওঁতে ভাত গঢ়া খাওঁতে একদম সাংঘাতিক এটা প্ৰথম ভাত গঢ়া খাওঁতে মানে কি যেন পুতেককেই ভক্ষণ কৰিছে ক্ষুধা মানুহৰ ক্ষুধাৰ যিটো তাৰণা সেই বস্তুবিলাক দেখুৱাবৰ কাৰণে মই ভৱেন শইকীয়াৰ লগত যে মই কৈছোঁ থিক এটা সম্পৰ্ক এইটোৱে যে তেখেতে যেতিয়া মোক কেৰেক্টাৰটো বুজাইছিলে মই তেতিয়া ছাৰক কৈছিলো ছাৰ এই শ্বট বিলাক কিন্তু ওৱান শ্বট অ'কে হ'বই লাগিব কাৰণ এইবিলাক বস্তু বাৰে বাৰে ৰিপিট কৰিলে তাত এটা আৰ্টিফিচিয়েলিটি আহি যায় ওৱান যিহেতু বাইদেউ আমি কলা হলৰ কথা সন্ধিয়া ৰাগ চিনেমাৰ কথা ইমান পাতি আছো তো আইয়ে দৰ্শক আপকৌ সন্ধিয়া ৰাগ ফিল্ম এক চ'টাছা শ্বট দেখা দে बैक आई एम श्योर फ्रेंड्स आप लोगों ने ये सिनेमा का जो क्लिप है जरूर इंजॉय किया होगा हमारे साथ बैठी हैं वर्सटाइल एक्ट्रेस रूनो देवी ओके रूनो देवी बाय मैं आई टू यू नो गो थ्रू बाइड बायोडाटा आपने इतना रेडियो में काम किया है माई गॉड मोर देन फोर्टी प्लेज अन इमेजिनेबल तो रेडियो में ऐसी क्या खास बात है जिसने आपको इतना आकर्षित किया हाँ रेडियो एक ऐसा मध्यम है जहां वो अपने शब्दों से अपने डायलेक्ट से वो विजुअल करना पड़ता है दर्शकों को मैंने श्रोता को राइट right. hmm. क्योंकि एक सिचुएशन क्रिएट करने के लिए जो डायलॉग बोलना है उस पर कहाँ एम्फेसिस दे कैसे बोलना चाहिए ये तरीका रेडियो का साथ रेडियो का ऑडिशन देने से बहुत अच्छा से हो जाता है तो रेडियो काम करोते कि मोर उच्चारण विल भूल आपर आसाम लोअर आसाम और hmm. जने এটা অডিশ্যন দিওঁতে মোক ধৰা পেলাইছিলে পঢ়া শুনা পঢ়াৰ যিটো ধৰেৰ সেইটো উচ্চাৰণটো আপাৰ আচমৰ ফালে পঢ়া শুনা গতিকে এই যে এই যে শব্দৰ অভিনয় কৰোঁতে যে উচ্চাৰণ খুব কাৰেক্ট লাগে এজন শিল্পী নিজকে প্ৰস্তুত কৰিবৰ কাৰণে সেই ডাইলগ মানে থ্ৰ' কৰাৰ কায়দা আৰু উচ্চাৰণ এইটোত ৰেডিঅ'ই সাংঘাটিক সহায় কৰে সেইকাৰণে মই কওঁ বহু ক্ষেত্ৰত কওঁ যে যিসকলে অভিনয় শিকিবলৈ বা অভিনয় ফিল্ডখনলৈ নামিছে তেওঁলোকে কষ্ট কৰক ৰেডিঅ' এটা অডিশ্যন দিয়ে ৰাইট চ' ৰোণু দেৱী বাইদেউ কা কনা হে দৰ্শকো কি হমাৰে য'ব নে আৰ্টিষ্ট আ ৰেডিঅ' বা টেলিভিছন মে ৰেডিঅ' জৰুৰ ট্ৰাই কৰক উচে আপকা প্ৰেনানচিয়েচন बेहतर होता है ठीक कहा मैंने ओके बैदेव आपने टेलीविजन में भी बहुत काम किया आपको हाँ। चौदह से भी ज्यादा सीरियल्स किए और स्टेज में भी बीस से भी ज्यादा प्लेस किए आपको टाइम मैनेजमेंट आप कैसे करती थी आपकी फैमिली है हस्बैंड है दो बच्चे हैं तो कैसे ये संभव हो पाता था एक्चुअली uh, बहुत स्ट्रक्चर्ड होना पड़ता है घर का काम uh, क्योंकि एक लेडी का काम तो हर रोज सभी का एक ही है तो वो प्लानिंग আগদিনাখনেই মই কৰো আগদিনাখনেই আজি এতিয়া আজি মই ইয়ালৈ আহিম যোৱাকালি ৰাতিয়ে মই মোৰ প্ৰস্তুতি কৰিব লাগিব মই কিখিনি কাম কৰিলে মোৰ আজিৰ দিনটোত প্ৰপাৰ টাইমত মই আহি পাম সেইখিনিৰ প্লেনিংটো মই এডভান্স কৰো ৰেডিঅ'টো ঘৰতে মা এমাহ টাইম বহুত লাগে কিন্তু সেইখিনিৰ কাৰণে কি হয় সেইকাৰণে আৰ্টিষ্ট হ'বলৈ হ'লে মোৰ এক্সপেৰিয়েঞ্চৰ পৰা কৈছো খুব ষ্ট্ৰাকচাৰ্ডিং ডিচিপ্লিন খুব দৰকাৰ কাৰণ আজি যদি মোৰ হাজবেণ্ডে মোক চাপৰ্ট নকৰে আজি মই ইয়ালে তেওঁ মোক চাপৰ্ট কৰিছে দেই যে তোমাৰ পানী নাখাবা জানিব বিচাৰি মই বিয়া দিছো তাই বাহিৰত পঢ়িছিলে পাঞ্জাবত আছে বিয়া দিয়াৰ পিছত লৰা থাকে কানাডাত আৰু সিহঁত দুটাও তাৰ মানে কি হয় মই এই বস্তু বিলাক শিকাই গৈ যে নিজৰ ভৰিৰ ওপৰত নিজে কেনেকে জীৱনটো চলাব লাগে গতিকে তাহাঁতৰো মই চাপৰ্ট পাওঁ আৰু সেইধৰণে সিহঁতেও মোৰ পৰা পায় আচ্ছা আপকা যাব কাম দেখি হে চিনেমা মে ষ্টেজ মে তো ঘৰ মেচা মাহল ডিছকাশন বহত বহ বহত বহিচাইজ তুমি দিয়া নাচা ঐচা ভুল হে চা ঈচা আচ্ছা হে চব মানে অ কভাৰ্ড নেই হে তো হাজবেণ্ড বি বোলেগা চিল্ড্ৰেন বি বোলেগা গতিকে তাহাঁত দুটাৰ মাজত মানে মই সমালোচনাৰ একদম প্ৰতীক কিন্তু এতিয়াও রিহ্যাসাল কৰি আছে আপোনাক জুৱাকালি কৈছে যে আপুনি সাজি আছে আজি মজাবাৰ মাই গড সে এ এ এ রিহ্যাসাল প্ৰেজেন্ট রিহ্যাসালৰ পৰা ডায়লগ কেতমান আমাক শুনাই দিব নেকি প্ৰেজেন্ট রিহাৰ্সেল একচুৱালি মই স্ক্ৰিপ্টখন লানিলো হব বাৰু কিন্তু মই এটা কথা ক'ব পাৰো দেই তুমি ড্ৰামাৰ কথালে যদি খুধা মই আহাৰ ড্ৰামাখন মোৰ লাইফৰ মানে কালচাৰেল এফেয়াৰ্চ গঠিত হৈছিলে তেতিয়া মই আহাৰ ড্ৰামাখনে খুব নাম কৰিছিলে স্বৰ্গীয় অৰুণ শৰ্মাদেৱৰ দেই আৰু তেখেতে সেই নাটকখন মোৰ দ্বাৰা কৰাৰ পিছত ছাকচেছফুল হোৱাৰ পিছত তেখেতে মোক উপহাৰ দিছিলে তেখেতৰ আহাৰ নাটকখন মই বহুত দীঘল ডাইলগ মই একেলগে পাঁচটা চৰিত্ৰ এট এ টাইম ষ্টেজত কৰিব লাগিছিলে মানে মেকআপ আৰু ড্ৰেছ ষ্টেজত লাইট অফ আৰু অন এইখন সময়তে তাৰমানে মই মেকআপ কৰিবলগীয়া হৈছিলে খুব চুইফ্ট মই ডেড বডী মই ডেড বডিটোৰ ওপৰত তাৰ মানে চাৰিটা কেৰেক্টাৰ মেল কেৰেক্টাৰে ইমাজিন কৰে লেডি কেৰেক্টাৰটো প্ৰত্যেকেই নিজৰ নিজৰ ভাৱত দেখে আৰু মই কিন্তু ডেড বডিটোৰে নিজে এটা মানে অনুভৱটো মই কৈছো কমল নলিনী ধীৰেণ আৰু নবীনহঁতৰ মস্তিষ্কৰ আন্ধাৰ গহ্বৰত কিছু সময় ফুৰি আহিলো সিহঁতে মোক নলিনী অনিমা মা আৰু হীৰা বুলি মাতিলে মোৰ বৰ ভাগৰ লাগিছে এক ভীষণ দুঃস ক্লান্তি যি ক্লান্তিত মৃত্যুৰো সকলো সৌন্দৰ্য হেৰাই যায় হা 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 আৰু ভীষণ জাৰ লাগিছে গুহাৰ ভিতৰত ইমান ঠাণ্ডা হা মৃত্যু ইমান শীতল আৰু মোৰ মোৰচোন ভোক লাগিছে বৰ ভোক ইহতে কেতিয়া যে মোক কাটত ফুটে কাঠৰ ভিতৰত যাৰ কম লাগিব মাটিৰ তলত পোক পৰুৱা খাবলৈ পাম আৰু অনন্ত শয্যাত নিৰলে শুবলৈ পালে ক্লান্তি আঁতৰিব খুধা, নীলিমা অনিমা ধীৰেণৰ মাক হীৰা ক্ষুধা কমল নলিনী ধীৰেণ নবীনহঁতৰ মস্তিষ্কৰ আন্ধাৰ গুহাত এই ক্ষুধাবোৰে অনন্ত কাল ধৰি কিল করি আছে এ মই কি করি আছো সময় দেখুন শেষ হয়ে আহিল হুম সময় কেন শেষ হব পারে সময় যে অনন্ত সময় নদী সময় বই যায় সময় বাগরি যায় সময় বাগরি যায় সময়াগৰি যায় সময় সময় বাগৰি যায় সময় বাগৰি যায় চুপাৰ বিউটিফুল মই মাজত বহুতখিনি

মানে ধনী দুখীয়া গাঁৱলীয়া মডাৰ্ণ চব কৰিলো নহয় গতিকে এই কেৰেক্টাৰটো মোৰ কাৰণে বেলেগ আছিল ৰিভলিউচনেৰি গতিকে সেই চৰিত্ৰটো মই স্ক্ৰিপ্টখনত সবল পালো মোৰ ভাল লাগিলে আৰু ডাইৰেক্টৰজন বৰ চিৰিয়াছ হেমন্ত কুমাৰ দাস তেখেতৰ তাৰমানে যথেষ্ট চিন্তাশীল ব্যক্তি তেখেতে ছবিখনৰ খুব দেফটোলৈ যাব বিচাৰিছিলে আৰু সেইকাৰণে তেখেত শেষ ফালৰ পৰা সাফল্যও হৈছিলে জুবিনৰ মাকৰ ৰ'ল কৰিছে সেই সময়ত শ্বুটিং সময়ত চুপাৰ ষ্টাৰ জুবিন গাৰ্গৰ লগত কাম কৰিব আপোনাক কেনেকুৱা লাগিল আৰু আগতে যিটো শ্বুটিং কৰিছিলে আৰু আজিকালি যিটো একচুৱেলি কি হ'ল জুবিনৰ এটা মানে গানৰ প্ৰগ্ৰেম এৱাৰ্ড ফাংচন এটাত মোক মাতিছিলে ময়ো মানে কিবা এৱাৰ্ড দিয়াইছিলোঁ তেতিয়া জুবিনৰ মই লগ পালোঁ আৰু জুবিনে মোক তেতিয়া লগে লগে কৈছে ৰুনু বাইদেউ আপুনি কিন্তু মোৰ এইবাৰ নেক্সট ফিল্মত আপুনি ফিল্মখনত কাম কৰিব লাগিব আপুনি মোৰ মা হৈ দিব লাগিব তেতিয়া মই ভাবিলোঁ

जी आ, स्कूल में खूब गायकी में इंटरेस्ट लिया करती थी <laughs> सोलो कॉम्पिटिशन में गाया करती थी आ, सो हमारे दर्शक वेट कर रहे हैं आप थोड़ा सा गाना गुनगुना दीजिए आज फोर्टी ईयर्स ঠিক মোৰ খুব প্ৰিয় কিন্তু মই গাব নোৱাৰো সাহস কৰিব নাপায় লতাজীৰ দেহ মাতৃক লৈ জোৱানসকলক লৈ গাইছিলে নাহিবা খালি ন লি ৱেইটনে

उन्हें भी कर लो कुछ याद उन्हें भी कर लो जो लौट के घर न आए जो के घर न आए।, आए ये मे की लोगो जरा आँखों में भर लो पानी जो शहीद हुए हैं उनकी जरा याद करो कुर्बानी तुम भूल न जाओ उनको इसलिए सुनो एक कहानी जो से ही <laughs> uh, so uh, आप हमारे स्टूडियो में आई एंड आपको 2019 में प्राग सिन अवार्ड की तरफ से लाइफ अचीवमेंट अवार्ड yeah. मिला <laughs> uh, हमारी बहुत बहुत, बहुत शुभकामनाएं आपको <laughs> आप ऐसे ही हंसती रहें, खिलखिलाती रहें। गॉड ब्लेस आई एम थैंकफुल Uh, grateful to uh, dd nartist uh, for giving me opportunity to share in my experiences thank you for giving us time by do thank you so those aap thi असमिया फिल्म इंडस्ट्री की वर्सटाइल एंड वेटरन एक्ट्रेस श्रीमती रूनो देवी आई एम श्योर कि आपको हमारा ये प्रोग्राम जरूर अच्छा लगा होगा नेक्स्ट एपिसोड में एक मुलाकात में हम फिर आएंगे आपसे मिलने एक नए मेहमान एक नए नई हस्ती के साथ तब तक के लिए मैं आपकी होस्ट फ्लॉरेंस आपसे विदा लेती हूँ प्लीज टेक गुड केयर ऑफ योर एंड स्टे इंस्पायर्ड खुदा हाफिज़ शब्बा खैर